এটা কাম করে উঠা ভাল। এটাই আমি যদি খানি দিও, খানি পেলাই অলপ অলপতে চাই লো, যেটা বহুত পানি হব বেশি হলে এটা বন্ধ করে এই মানে মোর মতে যেটা ওভার চলাব না আমি এই কফৰ ডালটো খান্দিব লাগিব, এইখিনি খান্দিব লাগিব। খান্দিলে আমি গম পাম পানী কিমান হয়। এতিয়াই খান্দি থলোঁ এতিয়া ডাউনত আছে, কেইদিনমানৰ পাছত যেতিয়া পানী আকৌ আহিব তেতিয়া ওপৰত আহিব, তেতিয়া আমি গম পাম হিচাপ পাম। যদি বহুত বেছি হৈছে এইটো বন্ধ কৰি দিওঁ, সেইটোৱেতো হয়নে? তো আমি ইমিডিয়েট মানে প্ৰথম বছৰ অলপ ট্ৰায়েলত, এবাৰ ট্ৰায়েলত গুচি যাওঁ, তাৰপাছত এতিয়া আমি জানিম। আৰু আমাৰ এতিয়া আমি এতিয়া এইখিনি কিন্তু 3.5 কিলোমিটাৰ পূৰা কৰিলোঁ, আৰু অলমষ্টটো নগাঁৱলৈকে মোটামুটিটো আছেই। কিমান জেগা আৰু য'ত একদম মানে একদম বেয়া জেগা 23-24 কিলোমিটাৰ হ'ব, মানে দিজু নদী পোৱাৰ পিছত সেইখিনিতো ফ্ল' সেই 23 কিলোমিটাৰো একদমটো কমপ্লিট বন্ধ হৈ থাকে নহয় না, পানী ফ্ল' হৈ গ'লে চলাই আৰম্ভ কৰিব পূৰা। তথাপিতো আমি খান্দি দিম মাজে মাজে, আমি এতিয়াতো মই যাতে 10 দিনৰ কাৰণে হেৰিখন দিম, তাৰমানে সেইটো কি হয় চাপৰিটো যদি নাকাটোঁ হেৰিখন দিবতো লাগিব, নদীৰ মাজত গৈ নদীৰ মাজত সোমাব লাগিব, চাই হওক যদি চাই হওকচোন। কিন্তু সেইখন মানে খান্দি দিলে কি হয়, ডিব্ৰুগড় সেইখিনি গোটেইখিনি চেংচন হ'ল, চেংচন হৈ আছে গোটেইখিনি, কিন্তু এইবাৰ বচাব পাৰিব লাগিব, ইমিডিয়েটটো কাম কৰিব নোৱাৰিলোঁ। গোটেইবিলাক আমি ৱৰ্ল্ড বেংক আৰু নিডাক চব চেংচন, EDB-ৰ ৱৰ্ল্ড নিডাক, কিন্তু এতিয়া ইমিডিয়েট কাম কৰিব পৰা নাই, বুজিলেনে? একবাৰ চাই হওক, যদি কৰে সেইটো যদি পাৰি, যদি মানে যেনে তেনে পাৰিবলৈ চেষ্টা কৰিব লাগে। ডিব্ৰুগড় টাউনখন মানে গণ্ডগোল হৈ গ'লে আৰু এইটো ইমিডিয়েট কাটিব নিলটো পৰে লগে লগে আমি তাত প্ৰটেকশ্যন লগাব, এইটো কালিৰ পৰা কাটিব লাগে বাকী দেখা যাব ন। শ্ৰদ্ধাৰ আপোনালোকৰ মৰমৰ মোৰ সন্মানৰ কেশৱদাৰ সপোন আছিলে, অকল কেশৱদাৰ নহয় বহু নগঞাৰ নগঞাৰ কলঙক লৈ নগাঁৱত কবিতা ৰচনা কৰিছিলে আমাৰ বিদগ্ধ পণ্ডিতসকলে, কিন্তু কালক্ৰমত কলংখন মৰি গ'ল, ফুটি গ'ল। সেই কলংখনক পুনৰ বোৱাৰ দায়িত্ব লৈছিলে কেশৱদাই, অলপ দায়িত্ব ময়ো পালোঁ, কিন্তু গোটেইখিনি কেশৱদাই কৰিছিলে, অলপ ময়ো পালোঁ। ময়ো অবিভক্ত নগঞা হিচাপে কিবা এটা কৰিব পাৰিলোঁ কাৰণে অত্যন্ত সুখী। আমি এই অতি সোনকালে হয়তো আৰু যদি পানী অকণমান বাঢ়ে, এইবাৰ ব্ৰহ্মপুত্ৰ যেতিয়া অলপ তলত পানী গ'ল, নেক্সট পানী যেতিয়া বাঢ়িব তেতিয়া হয়তো ভগৱানে কৰিলে আমাৰ কলংখন নতুনকৈ ববলৈকে আৰম্ভ কৰিব। আকৌ কৈছোঁ, নগাঁৱৰ এইটো প্ৰত্যেকজন ব্যক্তিৰ আশা আছিলে, প্ৰত্যেকজন ব্যক্তিৰ আকাংক্ষা আছিলে, কেশৱদাই আৰম্ভ কৰি প্ৰায়খিনি কাম কৰিছিলে, মই অকণমান তাতে কণ্ট্ৰিবিউট কৰিবলৈ পাই অত্যন্ত সুখী। ইয়াৰ আগতে আপুনি এটা কথা কৈছিলে, দীঘলীয়া এটা সময়ৰ কথা কৈছিলে, কিন্তু দেখা সোনকালে সেই কথাটো সোনকালে হ'ল। আমি 5-6 কিলোমিটাৰ খান্দোতেই আমাৰ গোটেইখিনি হৈ গ'ল, কিন্তু আৰু অলপ অলপ, আমাৰ টোটেল 23 কিলোমিটাৰ আছিলে, 23 কিলোমিটাৰত আমি 6 কিলোমিটাৰ খান্দিলোঁ, আৰু অলপ অলপ জেগাত ক'ৰবাত অবষ্ট্ৰাকশ্যন আছে, সেইখিনিও নাইকিয়া কৰি দিম ভালকৈ যাতে কলংখন বয়, তাৰ কাৰণে আৰু যিখিনি কাম কৰিব লাগে নিশ্চয় কৰিব। মানে আমিতো কালি খান্দিয়ে দিম, কফাৰ ডামটো কালিৰ পৰা যদি খান্দি দিওঁ 3 দিনত শেষ হৈ যাব, কিন্তু এতিয়া পানী ব্ৰহ্মপুত্ৰৰ তলত আছে, ব্ৰহ্মপুত্ৰত যেতিয়া পানী ওপৰত উঠিব ডেফিনেটলি কলংখন বৈ যাব। কলংখন যেতিয়া বৈ যাব তেতিয়া এবাৰ আপুনি আহিব নেকি? মাতিলে আহিম, কালিলৈকে বব, যদি সেইটো খান্দি হয়, প্ৰবাদিত খান্দি 2 দিন লাগিব, মানে আমাৰ যিটো কফাৰ ডাম আছে 3-4 দিন লাগিব, সেইটো যদি আমি খান্দি চেচ কৰোঁ সেইদিনাখনে কলঙৰ পানী বৈ যাব, মানে এসপ্তাহ লাগে, এসপ্তাহ মেক্সিমাম ধৰক আৰু।